হ্যালো ফ্রেন্ড, মই বিশ্বজিত। মই মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম। আজি মই উপস্থিত আছোঁ কোকৰাঝাৰ মিউজিক এণ্ড ফাইন আৰ্ট কলেজত। মই আজি ইয়াত 4টা বছৰে পৰীক্ষা দি অহা কলেজখনৰ কিছু অংশ আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। প্ৰথমে মই কলেজৰ চৌহদৰ স্কাল্পচাৰ আৰু পেইণ্টিংসমূহ দেখাব বিচাৰিছোঁ। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো উপভোগ কৰোঁ।